Fuck rap নিও চলি আছে জিতি বলকি আছে যাই কি মুলকি তুলকি জুনে পাব লাগে দাবুৰ জুলি খাই পৰি আছে যেনে তেনে টানি টনি বিউ বুবু তলি আছে খনি আছে বুলি আমি পূজাকে পাতোৱা হওক কালহি So hello guys, so welcome back to my YouTube channel HOP ASSAM once again. মই Hirok Chetry আৰু আজি যোনটো আমি গান ৰিয়েক্ট কৰিম বুলি ভাবিছোঁ হেতু ওৱান অফ দ্য মোষ্ট ৰিকুৱেষ্টেড ৰেপাৰ হয় বা এটো গানটো মোষ্ট ৰিকুৱেষ্টেড নহয় কিন্তু এই ৰেপাৰজন বহুত বেছি ৰিকুৱেষ্টেড সবচে বেছি কমেণ্টতো বা ইনবক্সতো সবচে বেছি ৰিকুৱেষ্ট মানে তেওঁ আহিছিলে বা সিকদাৰ আহিছিলে সিকদাৰটো মই কৰিলোঁ এতিয়া Rocky Glock, bro, this guy is an OG too. Also, he has been in the game for so long. Same dialogue repeat koribologia hoise last video pora. But eto hosa kotha je he has been in the scene for so long, man. So without wasting any time, let's get into the video, man. Video episode kotha patim. With love. Aru ganor naam to hoise Issa Trip, produced by Harman. With love. Rocky Glock Originals. बाबू आके ले जाता मेरा दर्द है स्पीकर करे बूम ये गाने एक गर्द है ये वो चैप्टर आके इससे पढ़ ले शनिवार से रवि पूरा hood vibes बार no holiday it's a trip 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 जिंदगी का ये वो ट्रिप no valentines ATM पे नहीं था balance No Valentine ATM में नहीं था बैलेंस management drop out but खुद से करूँ manage management drop out but खुद से करूँ manage আজি বেশি পোস্ট নকৰো বাৰু বহুতে কমপ্লেইন কৰিছে বেশি পোজ হৈ যায় বুলি खुद के आगे खुद को करा prove खुद के लिए जीत यारा खुद के लिए दूर लाइफस्टाइल सबको बनना है अमीर पर मैं तो लिखूं जैसे मैं इश्क का कबीर सब लाइफस्टाइल ऐसे दिखाते जैसे सबको बनना है अमीर पर इस जुग का मैं हूँ कबीर राइटर में डो बेनुका एबुर लाइन खुनिबो कारणे মই हिप हॉप खुनुबे ब्रो कबीर बंदे बेचे ड्रग्स पर वो ड्रग्स नहीं करते मैंने बेच दिया दुनिया पर ना बेचा ये जमीन बंदे करते ड्रग्स पर ड्रग्स नहीं बेचते मैं की वजह नहीं करते मैंने बेच दिया दुनिया पर ना बेचा ये जमीन मैंने जीत लिया दुनिया पर बेचा नहीं जमीर Nikes मेरे पैर में you know I just do it करूँ खुद से इजहार नहीं चाहिए कोई प्यार करूँ खुद से इजहार ना चाहिए मुझे क्यूपिड माने এটা গড হয় গ্রিক গড যোন লাভৰ গড হয় বুলি কয় লাভ আৰু এফেকশনৰ গড বুলি কয় কিউপিড এনেকুৱা কিবা এটা সাইন থাকে যেনেকৈ এৰো এটা থাকে যেনেকৈ এৰো মাৰি থাকে বকা কালাৰ এঞ্জেল টাইপৰ অলপ देता दर्द उस दर्द को just use it के लड़के लड़े अपने पीछे लड़के सारे stupid हाँ ए टू लाइन use it के लड़के लड़े अपने पीछे लड़के सारे stupid ये लड़के लड़े खुद से ही ये लड़के बड़े स्टूपिड मैंने इनके जैसा मेरा विजन बहुत बड़ा है अपने जीत पे मैं अपना खुद का लोग क्यों सड़ता है किस बात का डरना वो किस चीज से डरना जो बसे लोगों के दिल में वो कभी नहीं मरता है बाबू आके ले जाता मेरा दर्द है स्पीकर करे बूम ये गाने एक गर्द है ये वो चैप्टर आके इससे पढ़ ले शनिवार से रविवार no holiday it's a trip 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 जिंदगी का ये वो ट्रिप it's a trip पानी जैसा बह जा अपना टाइम नहीं आने तक तू चुपचाप सह जा देख के तू सीखेगा करके तू समझेगा रिश्ता मेहनत के साथ पक्का तभी ही तू बसेगा जिगर है इस लड़के में लेसन मिलता फटकों से नींद से है दोस्ती का मैं नहीं सोता इन सपनों पे मैंने धोखा अपनों से दूर में रहता अपनों से नहीं है कोई साथ तो रब्बा मेरा साथ तू दे इस दुनिया पे मैं हंसता ये दुनिया जॉनी लिवर इस दुनिया पे मैं हंसता ये दुनिया है जॉनी लीवर मुर्दों के बीच जिंदा डेड मैन अंडरटेकर मुर्दों के बीच भी डेड मैन में अंडरटेकर शराबी मेरे आंखें बातें मेरे नशीले ना तोड़ू उसका दिल पर तोड़ा मैंने उसका बिस्तर ना तोड़ा उसका दिल पर तोड़ा मैंने उसका बिस्तर डोप I'm a bad boy जैसे मैं संजू पर नहीं I'm a bad boy जैसे मैं संजू होगा मेरा वास्तव का कभी पार्ट 2 रोटी में उसका बिस्तर I'm a bad boy जैसे मैं संजू पर नहीं होगा मेरा वास्तव का कभी पार्ट 2 पर मैं बैड बॉय जैसे संजू पर मेरा नहीं होगा वास्तव पार्ट 2 वास्तव बोले এটা ফিল্ম আইছিলে 1999ত
তেওঁৰ সবচে লেজেণ্ডাৰী ফিল্ম আছিলে বাস্তৱ ৰেফাৰেঞ্চ গেম ইজ অন ব্ৰ रोटी मेरा नरम पर बार्स मेरा हार्ड है रोटी मेरा नरम बार्स मेरा हार्ड है अब गांधी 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 वही मेरा बंधु समझा ना अब गांधी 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 वही मेरा बंधु मामू मामू चाहिए बापू मामू मामू चाहिए बापू बाबू आके ले जाता मेरा दर्द है स्पीकर्स करे बूम ये गाने एक गर्द है ये वो चैप्टर आके इसे पढ़ ले शनिवार से रविवार no holiday it's a trip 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 जिंदगी का ये वो trip it's a trip it's a trip it's a trip special thanks to Upamanyu Das it's a trip जिंदगी का ये वो trip directed by A Void shout out A Void from Rockywood গানটো সমাপ্ত হৈ গ'ল চ' গানটো বহুত ডপ আছিলে বহুত ডপ বেলেগ এটা ভাইব আছে জনেই বেলেগ আছে ব্ৰ' দিছ গাই কেন শিফ্ট জ'নছ তেওঁৰ মই ইউটিউব চেনেলটো চেক কৰিলোঁ ব্ৰ' দিছ গাই কেন শিফ্ট জ'নছ আৰু দিছ গাই ইজ এন অজি মেন কাৰণ তেওঁ ডিভাইন আৰু গালি গেঙৰ লগত ব্ৰ' 3-4 বছৰ আগতে চিল কৰি আছিলে ব্ৰ' চ' হি মাষ্ট তেওঁ এজন অজি হয় ব্ৰ' উই হেভ টু একচেপ্ট দ্য ফেক্ট আৰু এইটো ইউটিউব চেনেল খুলি পেলাই মোৰ চবচে পজিটিভ পইণ্টটো মোৰ মানে প্লাছ পইণ্টটো কি হৈছে যে মই আছামৰ আণ্ডাৰগ্ৰাউণ্ডটো ইমান চিনি পাই আছোঁ বহুত লাহে লাহে কৰি মই পূৰা হোল আণ্ডাৰগ্ৰাউণ্ডটো চিনি পাই আছোঁ অলপ অলপকৈ আৰু সকলোকে ধন্যবাদ যোনেও মোৰ গানটো কিবা গান ছাজেষ্ট কৰে বা লিংক চেণ্ড কৰে ইনষ্টাগ্ৰামতে হওক ফেচবুকতে হওক বা কমেণ্ট ছেকশ্যনতে হওক আই ৰিয়েলি মিন ইট মেন এণ্ড আই এপ্ৰিচিয়েট ডেট মেন কাৰণ আপোনালোকে ছাজেষ্ট কৰিলে কাৰণ ইটছ এণ্ড এভৰি ছংটোতো মই নিজে ডিছকভাৰ কৰিব নোৱাৰোঁ চ' আৰ্টিষ্টেও চেণ্ড কৰিলে ভাল লাগে বা কমেণ্ট ছেকশ্যনত কোনোবাই ছাজেষ্ট কৰিলেও ভাল লাগে বা ইনবক্স য'তে হওক ইট মিনছ এ লট মেন আই ৰিয়েলি এপ্ৰিচিয়েট ডেট মেন এণ্ড আই মিন ইট থেংক ইউ ফৰ ডেট আৰু ডিভাইন আৰু তেওঁলোকে একেলগেও কাম কৰি আছিলে বহুত বছৰৰ পৰা বাট এভৰিবডি ন'জ ডিভাইন বাট নট দিছ গাই আৰু কিয় মই বুজি নাপাওঁ বাট from my side thanks a lot for representing Guwahati and Assam in the Desi hip hop scene man মানে বস্তুটো আগতেও ক'লোঁ বা আকৌ কৈ আছোঁ এওঁ ৰেপাৰজনৰ এটা জ'ন এটা ডিফাৰেণ্ট জ'ন আছে তেওঁৰ ভাইব বেলেগ আছে বাট তেওঁৰ লিৰিক্সটো তেওঁ টাইট হয় ব্ৰ' তেওঁ ৰেফাৰেঞ্চ ইউজ কৰে বাৰ্ছ ইউজ কৰে মেটাফৰ্ছ ইউজ কৰে বা এভৰিথিং তেওঁ পূৰা কমপ্লিট এটা মানে তেওঁ কমপ্লিট এটা ৰেপ নহয় কমপ্লিট এটা গান বনাবলৈ জানে যোনটো মানুহে ৰিলেটো কৰিব পাৰিব লিৰিচিজমো ভাল থাকিব এণ্ড গ্ৰুভ কৰিব পাৰে মানুহে তেওঁৰ ইউটিউব চেনেলৰ মতে তেওঁ অলৰেডি 2টা EP ড্ৰপ কৰিছেই 2টা EP আৰু এটা পৰিন্দে নামৰ এটা আপকামিং এলবাম তেওঁ আহিব বুলি কৈছে মানে তেওঁ ডেছক্ৰিপশ্যনত মই চেক কৰিছিলোঁ ৰিচেণ্ট গানটোত এটা গানটো আউট হৈছে পৰিন্দেৰ চ' ইফ ইউ ৱান্ট মি টু ৰিয়েক্ট অন দেট ছং কমেণ্ট ডাউন বিল' মই চিয়ৰলি ৰিয়েক্ট কৰিম আৰু দিছ গাই ইজ এন এবছলিউট অজি মেন এবছলিউট অজি মই অৰিজিনেল গানৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম গৈ পেলাই চেক কৰিব তেওঁৰ EP 2টা অলৰেডি আপলোডেড আছে তেওঁৰ প্লেলিষ্টত গৈ পেলাই চেক কৰিব 2টা EP আৰু নতুন এলবাম আহি আছে পৰিন্দে চ' তেওঁক ছাপোৰ্ট কৰক ছাপোৰ্ট দ্য লোকেল আৰ্টিষ্ট মেন বিকজ ফাৰ্ষ্ট যদি আমাৰ এতিয়া প্ৰথম কথা হ'ল আমাৰ অসমৰ ৰেপাৰ হয় বা নৰ্থ ইষ্টৰ ৰেপাৰ হয় ফাৰ্ষ্ট আমি নিজেই ছাপোৰ্ট কৰিব লাগিব তেতিয়া আমি যদি আমাৰ পৰা যদি প্ৰপাৰ ছাপোৰ্ট পায় তেন্তে তেওঁলোকে বাহিৰৰ পৰা অবভিয়াছলি ছাপোৰ্ট পাব এতিয়া মুম্বাইৰ কথা কওঁ ডিভাইন কথা কওঁ এক্সাম্পলটো ডিভাইনত লওঁ ডিভাইনক আমি আজি ছাপোৰ্ট কৰি আছোঁ কিন্তু ডিভাইনক 5-6 বছৰ আগতেও মানুহে ছাপোৰ্ট কৰি আছিলে বা তাতকৈ আগতো ছাপোৰ্ট কৰি আছিলে তেওঁৰ নিজৰ হোম টাউনৰ মানুহবিলাকে তেওঁক ছাপোৰ্ট কৰি আছিলে সেইকাৰণে আজি তেওঁ ইমান ডাঙৰ এটা অডিয়েঞ্চ ৰিচ পাইছে চ' ফাৰ্ষ্ট অফ অল আমাৰ লোকেল আৰ্টিষ্টক আমি ছাপোৰ্ট কৰিব লাগিব তেতিয়াহে তেওঁলোকে এটা বাহিৰৰ মানুহবোৰৰ ছাপোৰ্ট পাব চ' এইটো কথাটো বহুত নৰ্মেল বুলি ভাবে কিন্তু ইয়াৰ বহুত ডাঙৰ এটা ইম্পৰ্টেঞ্চ আছে কাৰণ নিজৰ কয় যে নিজৰ ফ্ৰেণ্ড চাৰ্কেলত যদি আগতে মানে চবচে আগত যদি নিজৰ ফ্ৰেণ্ড চাৰ্কেলে ছাপোৰ্ট কৰে তেতিয়াহে তুমি গৈ পেলাই ডাঙৰ এটা ৰিচ পোৱা বুলি কয় বহুতেই ডাঙৰ ডাঙৰ পেজবিলাকত এইবিলাক ষ্টেটাছ পাই থাকোঁ বা পষ্ট পাই থাকোঁ এইটো সঁচা কথা হয় কাৰণ ফাৰ্ষ্ট যদি নিজৰ অডিয়েঞ্চে বা নিজৰ চিনাকি বা নিজৰ মানুহে যদি ৰিচ নিদিয়ে ষ্টাৰ্টিঙৰ পৰা ছাপোৰ্ট নকৰে চ' বাহিৰৰ মানুহবোৰে ভাবিব যে তেওঁ নিজৰে অডিয়েঞ্চে তেওঁক ছাপোৰ্ট নাই কৰা বা তেওঁৰ নিজৰ জেগাৰ মানুহে ছাপোৰ্ট নাই কৰাটো আমি ছাপোৰ্ট কৰাটো কোনো ৰিজন নাই বাৰু এনেকুৱাও মানুহ থাকে যোনবিলাকে ভাবে যে তেওঁ এজন সঁচাকৈ ৰিয়েল আৰ্টিষ্ট হয় চ' লেট ছাপোৰ্ট দেম কিন্তু মানুহৰ এটা মানে ডিপ ইনচাইড এটা থট থাকে যে এইটো মানে চবৰ নাথাকে
কিন্তু ইটছ প্ৰেক্টিকেল মেন এইটো কওঁতে চবেই ভাবিব আকৌ যে কিবা কি কথা কৈ আছে কিন্তু এইটো এটা প্ৰেক্টিকেল কথা হয় যে মানুহৰ এটা মাইণ্ডত থাকে যে তেওঁৰ নিজৰ মানুহবোৰে ছাপোৰ্ট নকৰিলে আমি কিয় কৰিম চ' সেইটো এটা মাইণ্ডছেট থাকে বহুত মানুহৰ থাকে প্ৰায়ভাগ আমাৰ চাগে নাই কিন্তু মানুহৰ থাকে ডেটছ প্ৰেক্টিকেল ব্ৰ' এণ্ড হেভ টু একচেপ্ট দ্য ফেক্ট চ' আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ চ' মই তেওঁৰ গান আগলৈও ৰিয়েক্ট কৰিম ইফ ইউ ৱান্ট মি টু আৰু তেওঁৰ নতুন এলবাম যোনটো আহিছে প্লিজ ছাপৰ্ট হিম আৰু তেওঁ 2টা EP অলৰেডি আপলোড কৰিছে চ' ডেছক্ৰিপশ্যনত অলৰেডি লিংক থাকিব গৈ পেলাই চেক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক কমেণ্ট কৰক যদি আপোনাৰ কিবা কমপ্লিমেণ্ট বা কমেণ্ট আছে ডু লেট মি ন' ইন দ্য কমেণ্ট ছেকশ্যন আৰু চেনেলত নতুন আহিছে যদি ছাবস্ক্ৰাইব কৰি দিব আৰু থেংকছ ফৰ ছাপৰ্টিং মেন এণ্ড চ' আজিৰ লাইকছৰ টাৰ্গেটটো আমি 55 থৈছোঁ চ' আমি অলপ দিন 55 থ'ম বেছি বৰ বেছিকৈ নথওঁ কাৰণ ইমান ডাঙৰ ৰিচ নাই চ' 55 লাইকছে মোৰ কাৰণে বহুত বেছি হয় যথেষ্ট হয় চ' আপোনালোকে 55 লাইক কৰি দিব বুলি মই আশাবাদী চ' ডেটছ অল ফৰ টুডে শুভৰাত্ৰি নহয় একচুৱেলি এতিয়া ইভিনিং হৈ আছে মই আজি ৰাতি শ্বুট নকৰোঁ কাৰণ আজি ৰাতি মোৰ বেলেগ কাম আছে চ' মই এতিয়া আবেলি সময়তে মই শ্বুটটো কৰি ল'লোঁ চ' গুড ইভিনিং গুড মৰ্ণিং গুড নাইট গুড আফটাৰনুন ইটছ হিৰক চেত্ৰী চাইনিং অফ জয় অসম কাতে হেৰাই হেনো আনন্দ খৰবাৰ কাকি কম চব ডকাইত চৰ্দাৰ চৰি চৰকাৰ নুঠাবি আঙুলি মোৰ ঘৰৰ পৰা অৰ্ডাৰ প্ৰেজেণ্ট মন্ত্ৰী বোলে গুণ্ডাহে ফৰমাৰ মাইকতে তো ফলা দম আছে শৰ্মাৰ হ'ব লাগিলে ৰন্থেজ ববধাৰ